Hi friends, আপোনালোক সকলোকে মই নয়টি ভিডিওলৈ স্বাগতম জানাইছো। এয়া আমি অটোগ্রাসে আমাৰ গাঁৱলৈ আহিছিলে বিহুত মানে ইলেকশ্যনৰ আগত আহিছিলে তাকে ভিডিও এটা কৈ থৈছিলো আৰু এয়া চাওকচোন আমাৰ জেনেৰেলৰ অটোৱে নাচি আছে আদৰি আনিবলৈ গৈছিলো আমি সকলোৱে গাঁৱৰ ৰাইজে মিলি তাৰে অকণমান ভিডিও কৰিছিলোঁ আৰু এইয়া হৈছে আমাৰ গাঁৱৰ ডেকা গাভৰুসকলে ৰাতি বিহু মাৰিবলৈ আহিছিলে আমাৰ গাঁৱৰ ঘৰত আৰু তাকে অকণমান তুলি থলোঁ আপোনালোকক দেখাবৰ কাৰণে সকলোকে চাই যাব দিনতে ফটো কেইখনমান তুলি থৈছিলোঁ হ'লে তাকে দেখাই দিছোঁ আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিলে নাপাহৰিব আজিলৈ আহোঁ বাই বাই।